অসমীয়া গীতি সাহিত্যৰ স্ৰষ্টা, গীতি কাব্য জগতৰ অন্যতম পুৰুধা ব্যক্তি, গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ সমাধিস্থল আজিৰ তাৰিখত উন্মুক্ত অৱস্থাত পৰি আছে। কোনো ধৰণৰ সংৰক্ষণ নাই আৰু সংবৰ্ধনৰ কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই চৰকাৰে। অতি লজ্জিত হৈছোঁ আমি চৰাইদেউবাসী হিচাপে যে যি সময়ত অসমৰ চৰকাৰখনে অসমৰ বৰেণ্য ব্যক্তিসকলক সন্মান জনাব লাগিছিল, সেই সময়ত কিন্তু অসমৰ গীতি কাব্য সাহিত্যৰ জনক গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ সমাধি ক্ষেত্ৰটোক আজিলৈকে কিন্তু সংৰক্ষণৰ কাৰণে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা আমি পৰিলক্ষিত নহ'ল। বিগত সময়ত স্থানীয় দুগৰাকীমান যুৱকে এই সমাধি ক্ষেত্ৰ সংৰক্ষণ সংবৰ্ধনৰ কাৰণে কিছু প্ৰচেষ্টা হাতত লৈছিল, কিন্তু ৰজাঘৰৰ কোনো ধৰণৰ যেনেধৰণে তেওঁলোকে সুবিধা কৰি দিব লাগিছিল, সেই সুবিধা তেওঁলোকে কৰি দিব নোৱাৰাৰ বাবে কিন্তু আজিৰ তাৰিখত এনেদৰেই উন্মুক্ত হৈ থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। আৰু যাৰ কাৰণে আমি অতিশয় মৰ্মাহত হৈছোঁ, গীতিকবিজনাৰ সমাধি ক্ষেত্ৰক আজিলৈকে স্থায়ী ৰূপত স্থাপন কৰিব পৰা নাই। আৰু সেয়েহে আমি অসমীয়া সাহিত্য সন্মিলনীৰ তৰফৰ পৰা আহ্বান জনাইছোঁ অসম চৰকাৰক যাতে অতি সোনকালে গীতিকবিজনাৰ এই সমাধি ক্ষেত্ৰ সংৰক্ষণ আৰু সংবৰ্ধন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক, যিহেতু ইতিমধ্যে চৰকাৰখনে গীতিকবিজনাৰ নামত এটা বঁটা প্ৰদান কৰিছে আৰু বঁটা প্ৰদানৰ সমান্তৰালভাৱে এই গীতিকবিৰ সমাধি ক্ষেত্ৰকো তেওঁলোকে যাতে অতি সুন্দৰকৈ স্থাপন কৰক, সমাধি ক্ষেত্ৰ সংৰক্ষণ আৰু সংবৰ্ধন কৰক, আমি তাৰে দাবী জনাইছোঁ।